उसको वीडियो अलग होने वाला है। कितना वो अलग होगा वो आप लोगों को देखने से ही मालूम चलेगा। नमस्कार বন্ধুসকল, কেনে আছে? আশা কৰো আপোনালোক সকলোৱে ভালে আছে। আজি আমি আছো নদীৰ পাৰত। এইটো নুৰুল দা চাইছে, পুৰা ষ্টাইলত আছে। এইটো কি কয়, এইটো আণ্ডাৰৱেৰৰ ওপৰত গেঞ্জি পিন্ধিছে আৰু তেখেতে সেইটো চাওক দৌৰি আছে। চ' আমি আহিছোঁ যে এটা বিশেষ কামত, আৰু সেইটো আজি কোনো এটা ব্লগ নহ'ব, আজি এটা স্পেচিয়েল ভিডিঅ' হ'ব। আৰু সেই ভিডিঅ'টো হ'ব যে আমি মাছ মাৰিবলৈ আহিছোঁ, আৰু মাছ মাৰিবৰ কাৰণে আমি কোনো জাল অনা নাই, নাই আমি কোনো বৰশী আনিছোঁ, একো অনা নাই। আমি আনিছোঁ মাছ ধৰিবৰ কাৰণে অকল গিলাচ। আৰু আপোনালোকে ভিডিঅ'টো চাব, ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যাৰ নাম নমৰিক এছামিজ, নুৰুল দা গুচি গ'ল, এতিয়া মই যাম তেওঁলোকৰ পিছে পিছে আৰু চাব আমি গিলাচৰে কি ধৰে মাছ ধৰোঁ। তো বলক আহিলোঁ। নুৰুল দাক মই ৰিকুৱেষ্ট কৰিম যাতে উলিয়াই দিয়ে। এইটো আমি আনিছোঁ গিলাচ, এইটো আপোনালোকে দেখিবলৈ পাইছে। গিলাচৰ আগত আমি বগা কাপোৰ দিছোঁ আৰু বগা কাপোৰটো অলপ ফুটা কৰিছোঁ। ইয়াৰ ভিতৰত আমি চাপৰ দিম, দি আমি অলপ মানে কি কয় এইটো শ্বেল' ৱাটাৰত এইটো পুতি দিম। আৰু নিয়াৰ এবাউট 10 মিনিটমান পিছত আমি এইটো চেক কৰিম আৰু আপোনালোকে চাব পাৰিব বলিয়াৰী মাছ কিদৰে গিলাচত ভৰি থাকে। তো ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ এই চেনেল নমৰিক আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গিলাচৰ ভিতৰত চাপৰ দিলোঁ, চাপৰ দিখিনি এতিয়া কাপোৰখন লগাই আছোঁ, বান্ধি আছোঁ, তাৰপিছত পুতি দিম। ফাইনেলি বান্ধিও দিলোঁ, এতিয়া অলপ চেক কৰি দিওঁ। এইটো চাব পাৰে, এইটো ফুটা। তেতিয়া চাওক কেনেকৈ দিম। ফাইনেলি সময় আহিছে মাটিত পুতি দিয়াৰ। দি যাতে নদীটো কেতিয়াবা কি হয় বালি আহি গিলাচ মানে ঢাকি দিয়ে, সেয়ে আমি এটা চিন ৰূপে এটা কাঠি পুতি দিওঁ যাতে আমি এইটো ধৰিব পাৰোঁ যে গিলাচখন ইয়াতে আছে। তাতে বলক বেলেগ এটা দিওঁগৈ। ফাইনেলি আমি গিলাচ দিলোঁ, যিখিনি আছিলে গিলাচ আমি গোটেইখিনি দিলোঁ, পুতি দিলোঁ। এতিয়া সময় ফৰ ৱেইটিং, লেটছ চি হোৱাট হেপেন, হোৱাট দ্য ৰিজাল্ট কামছ। আশা কৰোঁ এটা ভাল ৰিজাল্টেই আহিব, কিয়নো আমি আজিলৈকে গিলাচেৰে যিমান দিন আমি নদীত আহিছোঁ আমি ভাল মাছেই পাইছোঁ আৰু আশা কৰোঁ আজিও ভাল মাছেই পাম। তো মোনা আছে হাতত, লেটছ চি হোৱাট হেপেন, হোৱাট দ্য ৰিজাল্ট কামছ। আৰু এতিয়া 10 মিনিটমান পিছত আমি গৈ আছোঁ গিলাচ চেক কৰিবলৈ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকক। অ' তামাম বন্ধুসকল, আপোনালোকে সঁচাকৈয়ে বিশ্বাস নকৰিব, এতিয়া মাছবিলাকে মোৰ আঙুলিত পূৰা খুন্দিয়াই আছে। গিলাচৰ ভিতৰত যিখিনি মাছ আছে পূৰা খুন্দিয়াই আছে মোৰ আঙুলিত।
এতিয়া গৈ আছো আন এটা গিলাস চেক কৰিবলৈ। আশা কৰোঁ সেইটোতে পুৰা গিলাস ভৰি থাকিব। এইটোত যেন আৰু বেছি লাগিছে, সঁচাকৈ আজি মাছ মাৰি কিন্তু মজা লাগি আছে। আৰু মাছখিনি মাৰি মাছখিনি যাতে মৰি নাযায় তাৰ কাৰণে আমি এটা যোগাৰ কৰিছোঁ মাছখিনিক জীয়াই ৰাখিবৰ কাৰণে। এইটো আপোনালোকে দেখিবলৈ পাইছে চাওক। তো বন্ধুসকল, এইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ এই চেনেল লমৰে কাছে নিজক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।